এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা অহা শৰণাৰ্থীসকলক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিবলৈ বিচৰা নাগৰিকত্ব সংশোধনী বিধেয়কখন কালি লোকসভাত গৃহীত। বিধেয়কখনে কেৱল অসমকেই নহয় দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক সামৰি ল'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ঘোষণা। ৰাজ্যৰ ছটা জনগোষ্ঠী টাই আহোম, মৰাণমটক, কোচ ৰাজবংশী, চুতীয়া আৰু চাহ জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদানৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। পাৰ্বত্য জিলাকেইখনত থকা বড়ো কছাৰী আৰু বিভিন্ন অঞ্চলৰ কাৰ্বি লোকসকলকো জনজাতিৰ মৰ্যাদা প্ৰদানৰ ব্যৱস্থা গ্ৰহণ। অসম গণ পৰিষদ দলৰ তিনিগৰাকী মন্ত্ৰী আজি অসম মন্ত্ৰীসভাৰ পৰা পদত্যাগৰ সম্ভাৱনা আৰু সদৌ ভাৰত মটৰ পৰিবহণ সংস্থাৰ ধৰ্মঘটৰ ফলত আজি গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত পথ যাতায়াত আংশিকভাৱে ব্যাহত। বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা অহা শৰণাৰ্থীসকলক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিবলৈ বিচৰা নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 কালি লোকসভাত গৃহীত হৈছে। বিধেয়কখন সম্পৰ্কত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে ইয়াৰ ফলত হ'ব পৰা জনসংখ্যাৰ বোজা অকল অসমেই নহয় সমগ্ৰ দেশেই বহন কৰিব। তেওঁ কৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ জৰিয়তে দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক সামৰি লোৱা হ'ব। বিধেয়কখনৰ হিতাধিকাৰীসকলৰ দেশৰ যিকোনো অংশতে থাকিব পাৰিব বুলি তেওঁ স্পষ্ট কৰি দিছে। নিৰ্যাতিত প্ৰব্ৰজনকাৰীসকলৰ বোজা সমগ্ৰ দেশে ভগাই ল'ব বুলি উল্লেখ কৰি তেওঁ কৈছে যে অসমৰ জনসাধাৰণ আৰু চৰকাৰক এই ক্ষেত্ৰত প্ৰয়োজনীয় সহায় কৰিবলৈ কেন্দ্ৰীয় চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ। অসমৰ ছটা জনগোষ্ঠী টাই আহোম, কোচ ৰাজবংশী, চুতীয়া, চাহ জনগোষ্ঠী, মৰাণ আৰু মটকসকলক ষষ্ঠ অনুসূচীত জনজাতিৰ মৰ্যাদা প্ৰদানৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীসভাই অনুমোদন জনাইছে। লোকসভাত কালি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে ছটা জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো পুংখানুপুংখভাৱে চালি জাৰি চাবলৈ 2016 চনত কেন্দ্ৰীয় চৰকাৰে গঠন কৰা কমিটীখনে যোৱা বছৰ 29 ডিচেম্বৰত নিজৰ প্ৰতিবেদন দাখিল কৰিছে। এই প্ৰতিবেদনৰ ভিত্তিত কেন্দ্ৰীয় মন্ত্ৰীসভাত অসমৰ ছটা জনগোষ্ঠীক জনজাতিকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কৈছে যে শীঘ্ৰে সংসদত এই সম্পৰ্কীয় বিধেয়কখন দাখিল কৰা হ'ব। উল্লেখযোগ্য যে সংসদৰ শীতকালীন অধিৱেশনৰ কালি অন্তিম দিন আছিল যদিও ৰাজ্যসভাৰ কাৰ্যকাল এদিনৰ বাবে বৃদ্ধি কৰা হৈছে। শ্ৰীসিঙে কৈছে যে জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ে এই জনজাতিকৰণৰ বিষয়টোত ইতিমধ্যে দেশৰ মহাপঞ্জীয়ক আৰু অনুসূচিত জনজাতি আয়োগৰ পৰামৰ্শ লাভ কৰিছে। এই পৰামৰ্শসমূহ চৰকাৰে গ্ৰহণ কৰিছে বুলি উল্লেখ কৰি কৈছে যে ছটা জনগোষ্ঠীক অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদানৰ বাবে সংবিধান সংশোধন কৰিব লাগিব আৰু সেয়েহে শীঘ্ৰে জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ে ছটা জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে সংবিধান সংশোধনী বিধেয়কখন সংসদত দাখিল কৰিব। ইয়াৰ জৰিয়তে অনুসূচিত জনজাতিৰ লোকসকলৰ স্বাৰ্থ তথা অধিকাৰো সম্পূৰ্ণৰূপে সুৰক্ষিত হ'ব বুলি তেওঁ নিশ্চিতি প্ৰদান কৰিছে। আনহাতে ছটা জনগোষ্ঠীক জনজাতিকৰণৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে গ্ৰহণ কৰা এই পদক্ষেপক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আদৰণি জনাইছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমৰ খিলঞ্জীয়া লোকৰ সাংবিধানিক ৰক্ষা কবচ প্ৰদানৰ বাবে কমিটী গঠনৰ পিছতে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে লোৱা সিদ্ধান্ত ঐতিহাসিক। তেওঁ এনে বলিষ্ঠ পদক্ষেপে অসমৰ খিলঞ্জীয়া জাতিসত্তাক নীতিগতভাৱে ৰক্ষণাবেক্ষণ দিয়াৰ বাবে স্বকীয়তা সুৰক্ষিত কৰিব বুলি উল্লেখ কৰে। আনহাতে কেন্দ্ৰীয় মন্ত্ৰীসভাই লগতে অসমৰ পাৰ্বত্য জিলাকেইখনত থকা বড়ো কছাৰী আৰু ৰাজ্যৰ বিভিন্ন ঠাইত থকা কাৰ্বি লোকসকলকো জনজাতিৰ মৰ্যাদা প্ৰদান কৰি এখন পৃথক বিধেয়ক উত্থাপন কৰিব। অসম গণ পৰিষদ দলৰ তিনিগৰাকী মন্ত্ৰীয়ে আজি বিজেপি নেতৃত্বৰ অসম চৰকাৰৰ মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰাৰ সম্ভাৱনা আছে। ৰাজ্যত ভাৰতীয় জনতা পাৰ্টীৰ সৈতে পৰহিত নিজৰ মিত্ৰতা ভংগ কৰাৰ পাছত আজি অসম গণ পৰিষদ দলৰ তিনিগৰাকী মন্ত্ৰী অতুল বৰা, কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰীয়ে আনুষ্ঠানিকভাৱে নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিব। আনহাতে ৰাজ্যৰ বিভিন্ন নিগম নিকায়ত থকা অসম গণ পৰিষদ দলৰ আন অধ্যক্ষ তথা সচিবসকলেও আজি পদত্যাগ কৰাৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে কালি 15 গৰাকী জিলা উপায়ুক্তৰ সালসলনি ঘটোৱাৰ লগতে ৰাজ্যৰ প্ৰশাসনত ভাৰতীয় প্ৰশাসনীয় সেৱা পৰ্যায়ত ব্যাপক সালসলনি ঘটাইছে। 15 গৰাকী সচিব পৰ্যায়ৰ IAS বিষয়াক আয়ুক্ত সচিবৰূপে পদোন্নতি দিয়াৰ লগতে মুঠ 54 গৰাকী ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া আৰু অসম অসামৰিক সেৱা বিষয়াৰ ৰদ বদল কৰা হয়। ৰাজ্যৰ কৰ্মচাৰী বিভাগে কালি এই সালসলনি ঘটাই চৰকাৰী অধিসূচনা জাৰি কৰিছে।
সেই অনুযায়ী কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বীৰেন্দ্ৰ মিট্টালক বদলি কৰি তেওঁৰ স্থানত নগৰ উপায়ুক্ত বিশ্বজিৎ পেগুক নিযুক্তি দিয়া হৈছে। বীৰেন্দ্ৰ মিট্টালক গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিবৰূপে দায়িত্ব দিয়া হৈছে। বাক্সাৰ উপায়ুক্ত সঞ্জীৱ কুমাৰ গগৈক পদোন্নতিৰ সৈতে কৃষি বিভাগৰ আয়ুক্ত সচিব হিচাপে নিযুক্তি দিছে। মটৰ পৰিবহণ সংস্থাসমূহে কালিৰে পৰা আহান জনোৱা দুদিনীয়া চকা বন্ধৰ পৰিপ্ৰেক্ষিতত দেশৰ বিভিন্ন ঠাইৰ লগতে অসমতো কেতবোৰ এলেকাত যান বাহনৰ চলাচলৰ উপৰিও জনজীৱনত কিছু প্ৰভাৱ পৰা দেখা গৈছে। কেন্দ্ৰীয় চৰকাৰৰ অত্যাধিক কৰ আৰোপৰ প্ৰতিবাদ জনাই সৰ্বভাৰতীয় মটৰ পৰিবহণ সংস্থাৰ লগতে আন কেইবাটাও পৰিবহণ সংস্থাই এই বন্ধৰ আহান জনাইছে। দিল্লী মুম্বাইকে ধৰি দেশৰ সকলো ৰাজ্যত কম বেছি পৰিমাণে চকা বন্ধৰ প্ৰভাৱ পৰিছে বুলি আমাৰ সংবাদদাতাসকলে জনাবলৈ দিছে। গুৱাহাটী মহানগৰীতো আজি পুৱাৰ ভাগত যান বাহনৰ চলাচল প্ৰায় বন্ধ থকা পৰিলক্ষিত হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন সংগীতা শৰ্মাৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে আছু, ত্ৰিশটা জনগোষ্ঠীয় সংগঠন আৰু নেছৈ আহান দিয়া এঘাৰ ঘণ্টীয়া অসম তথা উত্তৰ পূৰ্বাঞ্চল বন্ধৰ বিষয়ে ভিন ভিন শিৰোনামেৰে আজিৰ মুখ্য বাতৰি পৰিৱেশন কৰিছে। দৈনিক অসম কাকতৰ শিৰোনাম আছু নেছৰ বন্ধত স্তব্ধ উত্তৰ পূব, সৰ্বাম্মক বন্ধৰে বিজেপিক শেষ সকিয়নি এই শিৰোনাম দৈনিক জনভূমি কাকতৰ। অসমীয়া প্ৰতিদিন কাকতৰ শিৰোনাম চৌদিশে গণক্ষোভৰ দাবানল, সৰ্বাম্মক বন্ধত স্তব্ধ অসমসহ উত্তৰ পূব কাকতখনে লগতে আইৰ মুখৰ মাত কাঢ়ি বিধেয়ক গৃহীত শিৰোনামেৰে খিলঞ্জীয়াৰ আৱেগ প্ৰতিবাদ নেওচি জাতিধবংসী দলিল সংসদত গৃহীত হোৱাৰ বাতৰি অন্যতম প্ৰধান বাতৰি হিচাপে পৰিৱেশন কৰিছে। এই বাতৰিক সংসদত অসমীয়াৰ মৃত্যু ঘণ্টা, অসম চুক্তিৰ শ্মশান যাত্ৰা শিৰোনামেৰে মুখ্য বাতৰিৰ স্থান দিছে আমাৰ অসম কাকতে। ৰাজ্যজুৰি শ শ যান বাহন ক্ষতিগ্ৰস্ত, শতাধিক আন্দোলনকাৰী গ্ৰেপ্তাৰৰ বাতৰিও কাকতখনৰ প্ৰথম পৃষ্ঠাৰ অন্যতম মুখ্য বাতৰি। আজিৰ অন্যান্য বাতৰিৰ ভিতৰত আছে নামেৰী ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ বিৰল বন্যপ্ৰাণী মাৰ্বল কেট, এপচুৰ কুমাৰিকাটা অধিৱেশনত সভাপতি প্ৰমোদ বড়োৰ হুংকাৰ, বড়োসকলক সুকীয়া ৰাজ্য লাগিবই ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন। পৰৱৰ্তী বাতৰি প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ সংগীতা। বোৰ্ড এণ্ড আঞ্চলিক পৰিষদৰ পৰ্যটন বিভাগৰ উদ্যোগত কালিৰে পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে অসম, অৰুণাচল আৰু ভূটানৰ ত্ৰিবেণী সংগমস্থল ভৈৰৱকুণ্ডত ভৈৰৱকুণ্ড পৰ্যটন মহোৎসৱ অনুষ্ঠিত হৈছে। মহোৎসৱৰ কালি প্ৰথম দিনা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে ব্যাপক উৎসাহ উদ্দীপনাৰে বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰি স্বকীয় কলা সংস্কৃতি প্ৰদৰ্শন কৰে। মহোৎসৱৰ অন্যতম আকৰ্ষণ হেলিকপ্টাৰ ৰাইডিঙৰ বাবেও ৰাইজে দীঘলীয়া শাৰী পাতি আগতীয়াকৈ টিকট ক্ৰয় কৰে বুলি জানিব পৰা গৈছে। আনহাতে মটৰ পেৰাগ্লাইডিং, ৰাফটিং, জীপ চাফাৰী, হাতী চাফাৰী আদিতো ৰাইজে ব্যাপক সঁহাৰি জনাইছে। মহোৎসৱ উপলক্ষে কালি ওদালগুৰিৰ ৰাজহুৱা দুৰ্গা পূজা মণ্ডপৰ পৰা হাফ মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হয়। ইয়াৰ উপৰিও অন্যান্য খেল ধেমালি অনুষ্ঠানৰ লগতে পৰ্যটন সম্পৰ্কীয় আলোচনা চক্ৰ আৰু মনোমোহা কাৰ্যসূচী অনুষ্ঠিত হৈছে। কামৰূপ জিলাৰ পলাশবাৰীৰ ধনতোলা যোৱা নিশা সংঘটিত এটা পথ দুৰ্ঘটনাত এজন পথচাৰীৰ থিতাতে মৃত্যু ঘটে। নিহত পথচাৰীজনক জিতু কৈৱৰ্ত্য বুলি চিনাক্ত কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা চৌবিশ ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ফৰকাল হৈ থাকি পুৱা গধূলি ঘন কুঁৱলি পৰিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ চৌবিশ ডিগ্ৰী আৰু সৰ্বনিম্ন 10 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থোৰতে আকৌ এবাৰ পঢ়ি দিছো। বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ পৰা অহা শৰণাৰ্থীসকলক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিবলৈ বিচৰা নাগৰিকত্ব সংশোধনী বিধেয়কখন কালি লোকসভাত গৃহীত। বিধেয়কখনে কেৱল অসমকেই নহয় দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক সামৰি ল'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ঘোষণা। ৰাজ্যৰ ছটা জনগোষ্ঠী টাই আহোম, মৰাণমটক, কোচ ৰাজবংশী, চুতীয়া আৰু চাহ জনগোষ্ঠী জনজাতিৰ মৰ্যাদা প্ৰদানৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। পাৰ্বত্য জিলাকেইখনত থকা বড়ো কছাৰী আৰু বিভিন্ন অঞ্চলৰ কাৰ্বি লোকসকলকো জনজাতিৰ মৰ্যাদা প্ৰদানৰ ব্যৱস্থা আৰু অসম গণ পৰিষদ দলৰ তিনিগৰাকী মন্ত্ৰীৰ আজি অসম মন্ত্ৰীসভাৰ পৰা পদত্যাগৰ সম্ভাৱনা। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।